Hey guys, welcome back to my YouTube channel. Aha koru apnalokor bhale. To apnalok tenale aji video tu arambho koru. To apnalokor mane ki jeitu UP verification hokol khini gom pale aru notification tu to hokoloi paise nopuake thaka nai jeitu ahakali pora hobo. To moi bhabilu mane ki bohute commentot hudi ase to teulokok mane bhal kori bujai dibo parane aru bohute contact number o khuji ase to he kana moi bhabilu video tur joriyote mane question answer bilak diul aru logote mane ki apnalokor এইখন মানে যিখন এপ্লাই কৰিছিলে তাত সবখিনি থাকে সেইখন আপোনালোকে লৈ যাব ইয়াতে আপোনালোকে ডাউনলোড কৰি লব পাৰে ইউপিখন সেইখন ডাউনলোড কৰি লব লৈ পেলাই সেইখন নিব আৰু যদি আমি প্ৰথম প্ৰথমে আহো মানে কি বিটিসি এৰিয়া আৰু আউটসাইড এৰিয়া তো নোটিফিকেশন আপোনালোকে পাই যাব দি দিছে তো ইয়াতে দিয়া আছে আপোনালোকৰ এইখন হৈছে বিটিসি এৰিয়াৰ তলৰখন দিয়া আছে ফৰ কেনেডিয়ান আউটসাইড বিটিসি এৰিয়া আৰু নেক্সট যদি আমি কোৱেশ্চন পালে হ মানে ফার্স্ট কোৱেশ্চনটো হৈছে কি এভাৰেজ অবটেইন কেনেকৈ হল তো কেনেকৈ হল হেতু আপোনালোকা মই কওঁ যে ফার্স্ট আপোনালোকৰ ধৰিছে ধৰ হেই টেটৰ মার্কছ যিখিনি সেইখিনি মার্কছত আপোনালোকৰ 80% নেক্সট আপোনালোকৰ এইচএছৰ মার্কটো ধৰা নাই Graduation of Durise, graduation of 5%. Aru upon DLED by BED or Pora 5%. To upon the core, to decide money and a quack about that opera Pisces or Kuno by 90 Pisces money Manki Kori Palai, Gotekini above 48. Do another moy Uli Idisu, Zikini and Azana Hoto Makium Mazane, Totapio Rosu Zieto, Bodore, minded to a question as a Keneke, Uliaset of Moy Dikwalo and Dore Ulias. Our next question on. Unmarried hole ki dibo lage documents to unmarried hole moi kau je small family norms or hei form khon apnalok website mane google ot jai palai maribo small family norms boli pai jabo hei khon download kori palai tate advertise number sob khini likhi loi palai di dibo moi hena kai disilu agor baro next mane ibaro hei khone dim karon jehetu moi biya hoy nai hei karone jehetu unmarried hoy to hei karone tothapio dim aru hei khon kintu affidavit moi nokoru baki khini aru koyso next question tu hoise btc mark kene koi calculate korise please janabo to moi already যদি কই দিলো হেনেকে উলিয়াই লব নেক্সট আৰু সিৰিয়েল নম্বৰটো সাইডত থকাটো হয় ন আৰু জেরক্স নিব লাগে নেকি ডকুমেন্টছ জমা দিয়াৰ বাবে তো আপোনালোকে ডকুমেন্টছ জমা দিয়াৰ কাৰণে তো জেরক্স নিব লাগিব না আৰু লগতে লৈ যাব সেলফ এটাচেট মানে কি নিজে সিগনেচাৰ কৰাটো জেরক্স তলত তো হেনেকে আপোনালোকে লৈ যাব আৰু যদি চাব যায় তেতিয়া গম পাব যে কি যে ডকুমেন্টছৰ ক্ষেত্ৰত মই আহো যেহেতু সকলোৰে হেতুৱে বিটিসি ডকুমেণ্ট ভেৰিফিকেশ্যন মানে বডফা কালচাৰেল কমপ্লেক্সত হ'ব সেইটো তাতে হয় একে আছে ভেনু তো আপোনালোকৰ ডকুমেণ্টছৰ ক্ষেত্ৰত আপোনালোকে এইচ এছৰ লৈ যাব মেট্ৰিকৰ লৈ যাব অ' বি চি চাৰ্টিফিকেট আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ সেইখন গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট চাৰ্টিফিকেট লৈ যাব তাৰপিছত টেটৰখিনি লৈ যাব আৰু ডি এল এডৰখিনি লৈ যাব তো এইখিনি গোটেইখিনি আৰু ইফালে আপোনালোকৰ এপ্লাই মানে কি এপ্লাই কৰোঁতে যিখিনি দিছিল আৰু সেইখিনি গোটেই লৈ যাব ডকুমেণ্টছ আৰু তাৰে জেৰক্স কপি এটা এটা লৈ যাব আৰু সেইখিনিয়ে দি দিব এইখিনিয়ে আৰু লগতে নেক্সট মানে কি সকলোৱে সুধি আছিল ন ডকুমেণ্টছকেলৈকে মই জনালোঁ আৰু নেক্সট কুৱেশ্যন এইটো হৈছে বিটিসি কাষ্ট ৰিজাৰ্ভেশ্যন ছিষ্টেমত হয় নে নহয় লাইক অ' বি চি এছ টি এছ চি পি ডব্লিউ মানে কি আপোনালোকৰ কাষ্ট ৰিজাৰ্ভেশ্যন ছিষ্টেমত মেবি নহয় চাগে কাৰণ আগৰ বছৰ মানে যেতিয়া ৰিক্ৰুইটমেণ্ট ওলাইছিল তেতিয়া কিন্তু মানে কি মেৰিট ৱাইজ টেষ্ট দিছিল কিন্তু এইবাৰ নাজানো কি হয় বাকী ছিষ্টেমটো কি হয় মেৰিট লিষ্ট ওলালে গমেই পাম আৰু নেক্সট এইটো হৈছে কুৱেশ্যন তোমাৰ আহিছেনে নাম লিষ্টত মোৰ আছে লিষ্টত মোৰ আচলতে ছেকেণ্ড দিনা আছে ফাৰ্ষ্ট দিনা নহ'ল আৰু তো ছেকেণ্ড দিনা আছে ছেকেণ্ড দিনা মই যাম বুলি ভাবিছোঁ আৰু বাকী আপোনালোকৰ যি যি কুৱেশ্যন আছিল আনচাৰখিনি দিলোঁ আৰু মাৰ্কছ কেনেদৰে কি উলিয়াইছে তো সকলোখিনি দিলোঁ আজিৰ কাৰণে এইটো আছিল ভিডিঅ'টো আৰু যদি কোনোবাই মোৰ চেনেলটোত নতুন কৰি আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু মই বিশেষকৈ ৰিকুৱেষ্ট নকৰোঁ তো ৰিকুৱেষ্ট কৰিছোঁ আজি শ্বেয়াৰ কৰি দিব মানে বহুতে যিহেতু নাজানে আজিৰ কাৰণে এইখিনি আছিল থেংকছ ফৰ ৱাচিং